কোনোবা অজান দেশলৈ গুচি গ'ল বৰপেটা ৰোডৰ বাসিন্দা বিশিষ্ট সমাজকৰ্মী শ্ৰীযুত অজিত কুমাৰ দাস। সমগ্ৰ বৰপেটা ৰোডত এতিয়া শোকৰ ছাঁ পেলাইছে তেখেতৰ মৃত্যুৱে। যোৱাকালি দিনৰ 11:45 বৰপেটা ৰোড 2 নং ৱাৰ্ডৰ শ্ৰীমন্তপুৰৰ নিবাসী শ্ৰীযুত অজিত কুমাৰ দাসে 67 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে। তেওঁ বহুদিন ধৰি মধুমেহ ৰোগত ভুগি আছিল। তেওঁ বৰদৈচিলা বিহুৱা দলৰ প্ৰতিষ্ঠাপক সদস্য আৰু বৰপেটাৰত শাখা সত্ৰৰ শংকৰী কলাকৃষ্টিৰ এক সময়ত গুৰি ধৰোঁতা আছিল। বিশিষ্ট সমাজকৰ্মীগৰাকীৰ মৃত্যুত এতিয়া সমগ্ৰ বৰপেটা ৰোডতে শোকৰ ছাঁ পৰিছে। ব্যুৰো ৰিপৰ্ট, হৰভোগ 24।